ফ্ৰেণ্ডছ, মিঠাতেলৰ টিঙত বনোৱা মাংসৰ আঞ্জা। ৰান্ধনি হৈছে মোৰ দাদা। চাওকচোন তেওঁনো কেনেকৈ মাংসৰ আঞ্জা বনাইছে। তেওঁ প্ৰথমে মিঠাতেলত পিঁয়াজখিনি দি ল'লে, পিছত এটা মগত গোটেই মছলাখিনি উলিয়াই ফিটি ল'লে। ফিটি পিছত ভজা পিঁয়াজখিনি তেওঁ দি দিলে। সঁচাকৈয়ে মাংসখিনি খুবেই টেষ্টি হৈছিলে। ময়ো অলপ ভাগ লৈছিলোঁ। তেওঁলোকে আচলতে পিকনিক খাইছিলে ছয়জনমানে মিলি পেলাই। এয়া তেওঁ মাংসখিনি দি দিছে ভজা মছলাখিনিত। লৰোৱা ভাজটো চাওকচোন, সঁচাকৈ দেই মতা মানুহে বনোৱা আঞ্জা খুবেই টেষ্টি হয়। আচলতে তেওঁলোকে বহুত দিনৰ পিছত বনায়তো, হয়নে গাৰ্লছ? এয়া চাওক, ৰন্ধা শেষ হোৱাৰ আগতেই ওলাল খাবলৈ, খুবেই টেষ্টি হৈছিলে। থেংকছ ফৰ ৱাচিং, বাই।